নমস্কাৰ eKuhipathৰ আন এটি ভিডিঅ'লে মই আপোনালোক সবকে স্বাগতম জনাইছো আজিৰ এডিটৰিয়েলৰ টাইটেলটো হৈছে আসাম পুলিচ ব্ৰিজিং ট্ৰাষ্ট এণ্ড ট্ৰান্সফৰ্মিং পাব্লিক পাৰসেপশ্যন এই যোনটো এডিটৰিয়েল আমাৰ আসাম ট্ৰিবিউন নহয় সেন্টিনেল নিউজপেপাৰৰ এডিটৰিয়েলত আমি দেখা পাইছো অন 13th of December ইয়াতে যদিও ইয়াৰ পৰা মেইনছত কোৱেশ্চনছ ডাইৰেক্টলি আসাম পুলিচৰ ওপৰত ডাইৰেক্টলি কোৱেশ্চনছ নাহে বাট আমাৰ কাৰণে আসাম পুলিচৰ কি প্ৰবলেমছ হৈ আছে এণ্ড আমি যোনটো আসাম পুলিচৰ যিমানখিনি সাৰ্ভিসেস আছে আমি কেনেকৈ সাৰ্ভিসেসখিনিৰ ওপৰত কাম কৰিব পাৰোঁ ইমপ্ৰুভ কৰিব পাৰোঁ সেইখিনি আমাৰ জনাৰ কাৰণে দৰকাৰ যদি কিহৰ কাৰণে দৰকাৰ বিকজ বহুত এস্পিৰেণ্ট আছে দোজ হু আৰ এস্পাইৰিং ফৰ দ্য APS সাৰ্ভিসেস ঠিক আছে সো ইণ্টাৰভিউত তেওঁলোকক কুৱেশ্যনছ সুধি দিব পাৰে উইথ ৰিগাৰ্ড টু দ্য সাৰ্ভিস হেতু কাৰণে আমি আমাৰ যোনটো এডিটৰিয়েল আহিছিলে সেই এডিটৰিয়েলটোৰ ওপৰত আমি আলোচনা কৰিম ভালকে সো এই যোনটো PDF এই PDFটোৰ কাৰণে আপোনালোকে আমাৰ eKuhipathৰ যোনটো APSC গাইডেন্স প্ৰগ্ৰাম APSC গাইডেন্স প্ৰগ্ৰামত আপোনালোকে জয়েন কৰিব ফৰ কুইক ৰিভিজন বা ইণ্টাৰভিউৰ আগতো যদি আপোনালোকে অলপমান চাই যায় কিছুমান দুই এটা পইণ্টছ আপোনালোকে বেছিকৈ ক'ব পাৰিব ঠিক আছে সো আৰু মই আপোনালোকৰ কাৰণে এটা কুৱেশ্যন ৰেগুলাৰলি পোষ্ট কৰি আছোঁ ফ্ৰম দ্য এডিটৰিয়েল আৰু কিহৰ কাৰণে পোষ্ট কৰিছোঁ ছ' ডেট আপোনালোকৰ এটা হেবিট এটা হৈ থাকক যে আপোনালোকে আনচাৰ্ছ কেনেকৈ লিখিব যদি GS পেপাৰ্ছ 5ৰ পৰা যিকোনো এটা কুৱেশ্যন যদি আহি যায় মই কোৱা নাই যে এনেকুৱা এটা কুৱেশ্যন আহিব পাৰে পৰীক্ষাত ঠিক আছে বাট আমি কি কৰিব লাগিব আমি হেবিটটো ডেভেলপ কৰিব লাগিব যে আমি কেনেকৈ লিখিম এটা কিছুমান আমাৰ ভিউৱাৰ্ছে আমাক আনচাৰ্ছ লিখি পঠিয়াইছিলে তাৰে এটা আনচাৰ্ছ মই আপোনালোকক দেখাব বিচাৰিছোঁ যে এনেকৈ মই কিছুমান ৰিভিউ কৰি দিছোঁ যোনটো আমাৰ লাষ্ট যোনটো এডিটৰিয়েল আছিলে লাষ্ট এডিটৰিয়েলত ইয়াতে কুৱেশ্যনটো আছিলে যে টি ইণ্ডাষ্ট্ৰিটোৰ লগত কিছুমান এডুকেশ্যন ছেক্টৰটোৰ লগত কিছুমান চেলেঞ্জেছৰ ওপৰত এটা কুৱেশ্যন মই ক্ৰিয়েট কৰিছিলোঁ তাৰ ভিতৰতে কিছুমান এই যোনজন ব্যক্তি তেওঁ আনচাৰ্ছ লিখি পঠিয়াইছিলে এণ্ড মই কিছুমান ছাজেশ্যনছ আৰু কিছুমান পইণ্ট আউট কৰি দিছোঁ ঠিক আছে চ' এনেকৈ আপোনালোকে হেবিটটো কৰি যাওক এণ্ড দিছ ইজ কমপ্লিটলি এটা ফ্ৰী ইনিচিয়েটিভ ঠিক আছে ফ্ৰী ইনিচিয়েটিভটো আপোনালোকে কি কৰক সুবিধা ল'বলৈ চেষ্টা কৰক আৰু আপোনালোকে আনচাৰ্ছ ক'ত পঠিয়াব পাৰিব যোনটো Sukanya_eKuhipath বা যোনটো এই মেইল আইডিটো আপোনালোকে আনচাৰ্ছ পোষ্ট কৰি আমালৈ পঠিয়াব পাৰিব ঠিক আছে এতিয়া আমাৰ যোনটো এডিটৰিয়েলটোলৈ আগবাঢ়োঁ আজি আমাৰ এডিটৰিয়েলটো আসাম পুলিচৰ ওপৰত আৰু আপোনালোকে PDFটো যোনটো কম্পাইলেশ্যন এডিটৰিয়েল কম্পাইলেশ্যন চিম্পলিফাইড এডিটৰিয়েল কম্পাইলেশ্যন আপোনালোকে আমাৰ PDFটো ইয়াতে পাই যাব ঠিক আছে নেক্সট আমাৰ APSC ক্ৰেছ কোৰ্ছ ইতিমধ্যে চলি আছে ইফ ইউ আৰ ইণ্টাৰেষ্টেড আপোনালোকে আমাক জনাব পাৰে আপোনালোকে আমাক কল কৰিব পাৰে যদি ডেমো ক্লাছো যদি বিচাৰে আমাক জনাব পাৰে ঠিক আছে এতিয়া আমাৰ মেইন টপিকটোলৈ আহোঁ যে দ্য ৰোল অফ আসাম পুলিচ ইন ছ'চাইটি এতিয়া পুলিচ ফ'ৰ্চটো কাকনো নালাগে আপোনালোকে জাষ্ট ইমেজিন কৰক যে পুলিচে যোনটো ছাৰ্ভিচ দি আছে আমাক যদি পুলিচ নাথাকিল হয় এই যোনটো বডিটো যদি নাথাকিল হয় আমাৰ ইয়াতে কি হ'লহেঁতেন চবে কি কৰিলেহেঁতেন আইন হাতত ল'লেহেঁতেন এভৰিৱেৰ দে কুড হেভ বিন কেঅছ অৰাজকতা চ' সেইটো কাৰণে আমাক পুলিচ নিচিনা ছাৰ্ভিচ এটা আমাৰ দৰকাৰ বিকজ ছ' ডেট আমাৰ ছ'চাইটিত কি থাকে ডিচিপ্লিন ছ'চাইটি এখন যাতে মেইনটেইন হৈ থাকে সেইটো কাৰণে অকল আসাম পুলিচে নহয় পুলিচ নিচিনা এটা ষ্ট্ৰিক্ট এটা ছাৰ্ভিচ আমাৰ ইয়াতে দৰকাৰ আছে ঠিক আছে নেক্সট আমাৰ এটা ৰোল অফ পুলিচ ছাৰ্ভিচ বুলি যেতিয়া আমি কওঁ ইয়াতে আপোনালোকে চাব লাগিব যে আমাৰ ইয়াতে অসমৰ কথা যদি কওঁ আমাৰ আসাম পুলিচে বহুতখিনি ভাল কাম কৰি আছে ঠিক আছে আমাৰ বহুতখিনি ইনিচিয়েটিভ আমি দেখা পাইছোঁ ড্ৰাগছৰ কাৰণে ড্ৰাগছ ডিল কৰাত ড্ৰাগছ যেনেকৈ টেকেল কৰিছিলে ড্ৰাগছৰ ট্ৰেফিকিঙৰ লগত ৰিলেটেড বা আমাৰ ইয়াতে দেখা পাইছিলোঁ যে ক্ৰাইম ৰেটছ 2021 আৰু বৰ্তমানৰ 2024 যদি ডাটা চাওঁ আমি দেখা পাম যে আমাৰ ক্ৰাইম ৰেটছ বহুতখিনি কমি গৈছে চ' দিছ ইজ এ গুড নিউজ সেইটো কাৰণে আমি যদিও আমাৰ ইয়াতে বহুতখিনি গুড নিউজ আমাৰ ইয়াতে আছে বাট কিছুমান ক্ৰিটিচিজমো আমি দেখা পাইছোঁ কেনেকুৱা ধৰণৰ ক্ৰিটিচিজম আমি দেখা পাইছোঁ যে আপোনালোকে দেখা পাব যে আমাৰ ইয়াতে এনকাউণ্টাৰ্ছবিলাক বহুত বাঢ়ি গৈছে পুলিচ এনকাউণ্টাৰ্ছবিলাক কি হৈছে বহুত বাঢ়ি গৈছে চ' দিছ ইজ ওৱান কনচাৰ্নিং ফেক্টৰ এণ্ড আমাৰ ইয়াতে এডিটৰিয়েলত আমি আলোচনা কৰিম যে আমি আমাৰ যোনটো ছাৰ্ভিচ এই ছাৰ্ভিচটো আমি কেনেকৈ ইমপ্ৰুভ কৰিব পাৰোঁ এতিয়া প্ৰথম কথাটো হ'ল যে আমাৰ অসম চৰকাৰে দেখা পাইছোঁ যে বহুতখিনি কাম আমাৰ হকে কাম কৰিছে বাট ইয়াতে লগতে কিছুমান ডিষ্ট্ৰাষ্টটো আমাৰ ডেভেলপ হয় যে আমি কেতিয়াবা কওঁ নহয় যে পুলিচ একদম ট্ৰাষ্ট কৰিব নোৱাৰি বহুত পইচা খায় কিছুমান মানুহে কোৱা কিছুমান কথা কিছুমান অপিনিয়ন আছে যে
পুলিচৰ যোনটো ফ'ৰ্চ সেইটো কমপ্লিটলি দে আৰ নট ডুইং দেয়াৰ ৱৰ্ক এতিয়া দ্য মেইন কুৱেশ্যন ইজ হাউ পুলিচ আছাম পুলিচ কেন বিল্ড ট্ৰাষ্ট এণ্ড ইম্প্ৰুভ হাউ পিপল চি দেম কেনেকৈ যোনটো আছাম পুলিচৰ আমাৰ যোনটো ছ'চাইটি চিটিজেনৰ যোনটো ৰিলেশ্যনশ্বিপ উইথ দ্য পুলিচ আমি সেইটো কেনেকৈ ইম্প্ৰুভ কৰিব পাৰোঁ সেই গোটেই টপিকটোৰ ওপৰতে আমাৰ ইয়াতে এডিটৰিয়েলত কি কৰা আছে আমাৰ আনচাৰ কৰা আছে ঠিক আছে এতিয়া কথাটো ক'ব গ'লে প্ৰথম ৱে হাউ টু ইম্প্ৰুভ ট্ৰাষ্ট প্ৰথম কথা আছাম পুলিচ হেভ টু মেক দেয়াৰ বডি ট্ৰান্সপাৰেণ্ট মানে কি হয় যে আছাম পুলিচে যিমানখিনি কাম কৰি আছে দে হেভ টু শ্ব' পিপল যে আমি এইখিনি কাম কৰি আছোঁ এণ্ড ট্ৰান্সপাৰেঞ্চি বুলি ক'লে পিপল হেভ টু আনচাৰ যে আপোনালোকে এই কামটো কেতিয়া কৰিছে কিয় কৰিছে এটা আপোনালোকে পৰ্টেল ক্ৰিয়েট কৰি দিয়ক য'ত নেকি আমাৰ যিমানখিনি কুৱেশ্যনছ আছে আপোনালোকে আমাক আনচাৰ কৰক আপোনালোকে ক'ত ফাণ্ডিং ক'ত কেনেকৈ ইউজ কৰি আছে আমাক সেইটো জনাওক চ' পুলিচে কি কৰিব লাগিব ট্ৰান্সপাৰেণ্ট হ'ব লাগিব উইথ দেয়াৰ এক্টিভিটিজ ঠিক আছে আৰু আমাক কি লাগিব এটা ট্ৰান্সপাৰেঞ্চি পুলিচৰ কাম কি কৰি আছে কি নাই সেইটো ৰিভিউ কৰিবলৈ আমাক এটা বডি দৰকাৰ আছে ঠিক আছে যে কোনখিনি কাম কেনে কৰি আছে ঠিকেই কৰি আছে নে নাই সেইটো কাৰণে আমাৰ এটা কি আছে বডিৰ এটা দৰকাৰ হৈছে নেক্সট আমি দেখা পাইছোঁ যে আছাম পুলিচে অলৰেডি দে আৰ ফাইটিং ইনচাৰ্জেঞ্চি ঠিক আছে ইনচাৰ্জেঞ্চি ক্ৰাইম আমাৰ ইয়াতে আপোনালোকে যদি দেখা পায় যে আলফা লগত বহুতখিনি ইতিমধ্যে ডিল চাইন হৈছে এণ্ড ইনচাৰ্জেঞ্চি স্মাগলিং ড্ৰাগ ট্ৰাফিকিং দেন আমাৰ হিউমেন ট্ৰাফিকিং এইখিনি ক্ৰাইমছ বহুত বেছি চ' আছাম পুলিচে অলৰেডি কি কৰি আছে অৰ্গেনাইজ ক্ৰাইম বুলি যোনটো আমি কওঁ আপোনালোকে ইণ্টাৰনেল ছিকিউৰিটিত হয়তো এই টপিকটো পঢ়িছে চ' অৰ্গেনাইজ ক্ৰাইমছৰ লগত আমাৰ আছাম পুলিচে বহুতখিনি কাম কৰি আছে বাট তেওঁলোকে কি কৰিব লাগিব তেওঁলোকে আৰু নিজৰ ৱেপনছ বা তেওঁলোকৰ ট্ৰেইনিং প্ৰগ্ৰেমছ দি পেলাই তেওঁলোকক আৰু অকণমান ইকুইপ কৰিব লাগিব বিকজ আপোনালোকে চাওক যিমানখিনি তেওঁলোকে গান ইউজ কৰি আছে ইউ এছৰ আপোনালোকে গান চাব তেওঁলোকৰ পুলিচে বা তেওঁলোকৰ আৰ্মিয়ে কেনেকুৱা ধৰণৰ ৱেপনছ ইউজ কৰে আৰু আমাৰ ইয়াতে ডেভেলপমেণ্ট বহুত শ্ল' হয় সেইটো কাৰণে আমাৰ কি হয় অকণমান আমাৰ ৱেপনছৰ লগত বা ট্ৰেইনিঙৰ লগত অকণমান এটা কি আছে এটা গেপ এটা আছে ঠিক আছে নেক্সট আমাৰ এডিটৰিয়েলত কৈছে যে আমি ৱাৰ অন ড্ৰাগছ আমি ইতিমধ্যে দেখা পাইছোঁ যে ড্ৰাগছৰ লগত কেনেকৈ আমাৰ আছাম গভৰ্ণমেণ্টে কেনেকৈ একদম সামাজিক মাধ্যমত কি কৰিছিলে এনেকৈ ড্ৰাগছখিনি কি কৰিছিলে জ্বলাই দিছিলে চ' সেইটো এটা কি হৈ আছে সেইটো এটা বহুত পজিটিভ এটা ফেক্টৰ বাট ইয়াতে এডিটৰিয়েলত আমাৰ অথৰে কৈছে যে যদিও এওঁলোকে বহুত এটা ভাল কাম কৰিছে বাট এই যোনটো মেথড তেওঁলোকে ইউজ কৰিছে ঠিক আছে ড্ৰাগ ট্ৰেফিকাৰ্ছবিলাকক বা যিমানখিনি মানুহ এংগেজ হৈ আছে উইথ দিছ ছেক্টৰ যিমানখিনি কি আছে ব্যক্তি আছে তেওঁলোকক উলিয়াই আনিবলৈ যিখিনি মেথডছ ইউজ কৰে দে আৰ ৱট পেথেটিক তেওঁলোকে আছাম পুলিচে আৰু বেলেগ মেথডছৰ সহায়তো কি কৰিব পাৰে আমাৰ ইয়াতে ড্ৰাগছ ট্ৰেফিকিঙৰ যোনটো কি আছে ধাৰা চলি আছিলে ঠিক আছে এতিয়া হয়তো ক'ৰবাত না ক'ৰবাত আছে বাট বহুতখিনি বস্তু কম হৈছে এণ্ড ইম্প্ৰুভ কৰিব লাগিব বাট যোনখিনি মেথডছ ইউজ কৰি আছে আমাৰ অসম পুলিচে দে হেভ টু বি কোৱাইট অকণমান তেওঁলোকে কি কৰিব লাগিব মেথডছ চেঞ্জ কৰিব লাগিব মানে অকণমান তেওঁলোকে বেলেগ মেথডেৰে কৰিব লাগে বিকজ কি হৈ যায় মানুহবিলাকৰ ষ্টিল এটা কুৱেশ্যন আছে যে কিয় আপোনালোকে ছাপ'জ আপোনালোকে ধৰি লওক যে যেতিয়া আছাম পুলিচে অৰ্ডাৰ কৰি দিছিল যে যিমানখিনি লেডিজে কি কৰি আছিল বিয়া কৰি আছিল পলাই গুচি গৈছিল বা আণ্ডাৰ 18 মেৰেজ কৰি আছিল তেওঁলোকৰ স্পাউচক কি কৰিছিল ধৰি লৈ গুচি গৈছিল ত' ধৰি লৈ বহুত বেয়া কণ্ডিশ্যনৰ পৰা তেওঁলোকক উঠাই লৈ আনিছিল আৰু জেলত ভৰাই থৈ দিছিল চ' ডেট প্ৰচেছ বাট অকণমান ৰিগাৰাছ এটা প্ৰচেছ ঠিক আছে এনেকুৱা যেতিয়া প্ৰচেছবিলাক কৰে আমাৰ আছাম পুলিচৰ প্ৰতি মানুহবিলাকৰ অলপমান কি হৈ যায় অলপমান ৰেচপেক্টটো কমি যায় চ' সেইটো কাৰণে আমাৰ অথৰে কৈছে যে যিমানখিনি প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়াখিনি অকণমান স্মুথ হ'ব লাগে নেক্সট আমাৰ ইয়াতে আৰু এটা পইণ্টৰ কথা কৈছে যে কমিউনিটি পুলিচিং মানে কানেক্টিং উইথ দ্য পিপল চ' ইয়াতে কি কৰিব লাগে ফুড পেট্ৰলিং আমি বঢ়াব লাগিব আৰু আমাৰ চিটিজেন যিমানখিনি লোকেল চিটিজেন আছে চিটিজেনৰ কি কৰিব ট্ৰাষ্টটো বঢ়াব লাগিব চ' ডেট চিটিজেনে যেতিয়া কিবা এটা ইনফৰমেশ্যন গম পায় চ' ডেট পুলিচক যাতে ইনফৰ্ম কৰি দিয়ক আমাৰ ইয়াতে কি হৈ যায় মানুহবিলাকে কি কৰে যে বাদে কিয়নো আবাৰ আকৌ ফচিব লাগে পুলিচক কৈ দিম এণ্ড আমাৰ উল্টা আমাৰ ওপৰত থ্ৰেটছ আহি যাব চ' বা পুলিচে আমাৰ পৰা পইচা খাব এনেকুৱা ধৰণৰ মাইণ্ডছেটছবিলাক আমি আঁতৰাব লাগিব পুলিচৰ দায়িত্ব এইটো আছাম পুলিচৰ এইটো দায়িত্ব যে তেওঁলোকে মানুহবিলাকৰ মাজত কি কৰিব লাগিব ট্ৰাষ্টটো ইনক্ৰিজ কৰিব লাগিব এণ্ড মানুহবিলাকৰ লগত কোঅপাৰেট কৰিব লাগিব এণ্ড দিছ উইল
এইবিলাক কাম যদি তেওঁলোকে কৰে it will reduce their time এতিয়া আপোনালোকে চাওক ৰিসেন্টলি সুমি বৰা ক্ষেত্ৰতে চাওক বহুত মানুহে কৈ আছিলে যে সুমি বৰা ইয়াত লুকাই আছিলে তাত লুকাই আছিলে যদি এনেকে লোকেলিটিত যদি লুকাই আছিলে হসাকে মানুহবিলাকে তো গম নপাকেতো এনেকুৱা হ'ব নোৱাৰে ন কি মানুহবিলাকে গম নাই পোৱা যদি আপোনাৰ ঘৰৰ কাষতে লুকাই আছে বাট পুলিচক ক'বলৈ ভয় কৰিছে বিকজ দে আৰ নট ট্ৰাষ্টৱৰ্দি এনেকুৱা এটা মাইণ্ডছেট আছে সো কমিউনিটি পুলিচিং মানে মানুহৰ লগত একেলগে কি কৰিব লাগিব প্ৰবলেম অৰিয়েণ্টেড কিছুমান আমি এপ্ৰোচ ল'ব লাগিব আমি ৰাইজৰ সহায় ল'ব লাগিব কোনে আসাম পুলিচে এণ্ড পুলিচ হেভ টু বিল্ড দেয়াৰ ট্ৰাষ্ট ঠিক আছে দেন আমাৰ ইতিমধ্যে আমি দেখা পাইছোঁ যে ৰিসেন্টলি আসাম গভৰ্ণমেণ্টে এনাউন্স কৰিছে যে চিটিজেন পেনেলছ ঠিক আছে চিটিজেনছ পেনেলছ চিটিজেনৰ কাৰণে এটা স্পেচিয়েল পেনেল এটা ছেটআপ কৰা যাব ইন 307 পুলিচ ষ্টেচনছ মানে ডাইৰেক্টলি পিপল কেন কাম উইদাউট ডিছক্ল'জিং দেয়াৰ আইডেণ্টিটি দেন আমাৰ টেকন'লজি ইম্প্ৰুভ কৰিব লাগিব বিকজ আপোনালোকে চাওক এতিয়া টেকন'লজি ইজ এ ভেৰি what is a game planner because আমাৰ ইয়াতে টেকন'লজি বহুত আউটডেটেড টেকন'লজিজ আমাৰ অসম পুলিচে ইউজ কৰি আছে আমাৰ ইয়াতে টেকন'লজি কিমান ইম্প্ৰুভ হৈছে ড্ৰোন আহি গৈছে বাট ষ্টিল আমাৰ আপোনালোকে পুলিচ ডিপাৰ্টমেণ্ট এটা যাব তাতো এতিয়াও দেখিব দেয়াৰ পাইলছ এণ্ড পাইলছ অফ ফাইলছ চ' যিমান টেকন'লজি যোনটো স্পীডত আগবাঢ়ি গৈ আছে আমাৰ পুলিচ ৰিফৰ্মছ কিন্তু তেনেকৈ হোৱা নাই যদি এতিয়ালৈকে চাইবাৰ ক্ৰাইমৰ লগত ৰিলেটেড চেলবিলাক অকল এটা চেলে আছে আমাৰ ইয়াতে ক'ত আছে আপোনালোকে জনাওক এতিয়ালৈকে চাইবাৰ যদি ক্ৰাইম হৈ আছে যদি আপুনি ভিক্টিম অফ এ চাইবাৰ ক্ৰাইম মোৰ ডেটা ভিক্টিম আছিলে অফ চাইবাৰ ক্ৰাইম এণ্ড দ্য পাৰ্চন লুটেড এৰাউণ্ড 2 লাখ ৰুপিজ ATM এণ্ড ডেবিট কাৰ্ডৰ পৰা দ্য পাৰ্চন লুটেড যিকোনো এটা প্ৰকাৰে আমি ঘৰত নাছিলোঁ এণ্ড দ্য পাৰ্চন লুটেড ফ্ৰম মাই ডেডছ একাউণ্ট 2 লাখ ৰুপিজ চ' যেতিয়া পুলিচক ইনফৰ্ম কৰিলে তেওঁ পুলিচে জাষ্ট এইটোৱে ক'লে যে আপুনি নেক্সট কি কৰিব লাগিব আপুনি এৱেৰ হ'ব লাগিব বাট দে ডোণ্ট হেভ দ্য সলিউশ্যন যে এই যোনজন মানুহজনে স্কেমটো কৰিছে কেনেকৈ আমি ডিটেক্ট কৰোঁ বা কেনেকৈ যোনটো কমপ্লিটলি এটা চাইকেল আছে এটা ৰেকেট আছে সেই ৰেকেটটোক আমি কি কৰোঁ কেনেকৈ আমি ধৰি উলিয়াই আমি পঠিয়াই দিব পাৰোঁ টু দ্য কাষ্টডি টু দ্য জেইল চ' তেনেকুৱা ধৰণৰ কিছুমান ছিষ্টেম আমাৰ এতিয়াও ডেভেলপ হোৱা নাই আমাৰ ইয়াতে পুলিচ ষ্টেচনততো চাইবাৰ ক্ৰাইমছৰ লগত ডিল কৰিবলৈ প্ৰত্যেকটো চেলতে ইম্প্ৰুভাইজড প্ৰগ্ৰেমাৰ্ছ থাকিব লাগে চাইবাৰ ক্ৰাইম ডিল কৰা মানুহ থাকিব লাগে বাট দেট ইজ লেকিং চ' টেকন'লজি হেজ টু বি ইম্প্ৰুভড ইন দিছ পুলিচ ছেক্টৰ অনলি দেন উই কেন ডিল উইথ দ্য আপকামিং প্ৰব্লেমছ দেন উই হেভ টু এম্পাৱাৰ পিপল আজি আমাৰ আমি IPC আমাৰ চেঞ্জ হ'ল CRPC চেঞ্জ হ'ল তো ভাৰতীয় ন্যায় সংহিতা দেন আমাৰ অন্যান্য এইখিনি কিছুমান আইন কিছুমান ইন্ট্ৰডিউচ কৰা হ'ল বাট ডু ইউ থিংক দিছ পিপল আৰ এৱেৰ মানুহবিলাক এৱেৰে নহয় পিপল আৰ নট এৱেৰ অফ দেয়াৰ ৰাইটছ মানুহবিলাকে নাজানে যে তেওঁলোকৰ ফাণ্ডামেণ্টেল ৰাইটছ কি হয় ঠিক আছে দে আৰ দ্য পিপল বিশেষকৈ যিমানখিনি মাৰ্জিনেলাইজ পিপল আছে যিমানখিনি আমাৰ লোকেল মানুহ আছে ভিতৰৰ অঞ্চলৰ মানুহ আছে দ'জ হু আৰ ইলিটাৰেট তেওঁলোকে তেওঁলোকৰ কনষ্টিটিউশ্যনৰ যিমানখিনি ৰাইটছ প্ৰভাইড কৰা আছে দে আৰ নট এৱেৰ সেইটো কাৰণে দে আৰ এক্সপ্লইটেড চ' আমাৰ ইয়াতে পুলিচ হেজ টু টেক কেয়াৰ যে অনলি দেন ইয়াৰ এক্সপ্লইটেশ্যন তেতিয়াহে কম হ'ব যদিহে মানুহবিলাক আমাৰ ইয়াতে এৱেৰ যেতিয়া হ'ব ঠিক আছে দেন আৰু এটা কথা যে প্ৰটেক্টিং দ্য ভালনাৰেবল গ্ৰুপছ আমাৰ এটা ভাল কথা যে আসাম পুলিচ হেজ বিন ট্ৰাইং যে বেলেগ ফ'ৰ্চেছ তেওঁলোকে ইণ্ট্ৰডিউচ কৰিছে উইমেনৰ কাৰণে চিলড্ৰেনৰ কাৰণে যে দে আৰ টেকিং ন' ডাউট দে আৰ টেকিং কেয়াৰ অফ দ্য ভালনাৰেবল গ্ৰুপছ এণ্ড দে আৰ কমিটেড to prevent crimes ঠিক আছে so this approach is good so এনেকুৱা ধৰণৰ স্পেচিয়েল গ্ৰুপছ এতিয়া women have to feel safe এতিয়া ৰাতি যদি ওলাই যাওঁ we have to feel safe যে পুলিচ আছে আমাৰ লগত আমি ওলাই যাব পাৰোঁ তো তেনেকুৱা এটা ট্ৰাষ্ট women and childrenৰ কাৰণেও পুলিচে কিন্তু ডেভেলপ কৰিব লাগিব যদিও কৰি আছে we have to make sure that Assam police works more towards it আমাৰ ইয়াতে যিমানখিনি ক্ৰাইমছ হৈ আছে আপোনালোকে দেখা পাব যে মেইন এৰিয়াজত CCTV কেমেৰা আছে নাই চ' এনেকুৱা ধৰণৰ এৰিয়াজবিলাকত যিমানখিনি গলি আছে চবতে কি কৰিব লাগে CCTV কেমেৰা এটলিষ্ট ইনষ্টল কৰিব লাগে ৰাইট তেতিয়াহে কি হ'ব আমাৰ ক্ৰাইম ৰেটছ যদিও হয় আমি এটলিষ্ট গম পাম আৰু CCTV কেমেৰাই কি কৰে এটা ডেটাবেন্স এটা ক্ৰিয়েট কৰে যে অ'কে CCTV কেমেৰা আছে আমি এটা বেয়া কাম নকৰোঁ বিকজ উই উইল বি কট চ' সেইটো কাৰণে এনেকুৱা ধৰণৰ ডেলিটটো কমপ্লিটলি গলি এভৰি গলি হেজ CCTV কেমেৰাজ দেন দ্য লাষ্ট পইণ্ট হোৱাট দ্য এডিটৰ হেজ ছেড যে পুলিচ হেজ টু বিল্ড ট্ৰাষ্ট পুলিচে কি কৰিব লাগিব ট্ৰাষ্ট ডেভেলপ কৰিব লাগিব অনলি দেন আৱাৰ নেক্সট জেনেৰেশ্যন বা আৱাৰ প্ৰেজেণ্ট জেনেৰেশ্যন উইল ফিল মোৰ ছেফ ইন ডিছকাছিং এনিথিং উইথ দ্য পুলিচ চ' ট্ৰাষ্ট ডেভেলপ কৰা ইজ আনাডাৰ ফেক্টৰ আমি পলাব নালাগিব যে পুলিচৰ লগত আমি ডিল কৰিবলৈ নাই পুলিচ আৰ আৱাৰ হোৱাট গাৰ্জিয়ানছ যদি আমাৰ কিবা এটা প্ৰব্লেম হৈ আছে উই আৰ ফিল ফ্ৰী উই আৰ জাষ্ট ওৱান কল এৱে
চ' এনেকুৱা ধৰণৰ এটা ছেটআপ তেওঁলোকে কৰিব লাগিব অনলি দেন উই কেন হেভ আ গুড ফিউচাৰ চ' এইটোৱে আমাৰ অ'ভাৰঅল এটা ডিছকাশ্যন আছিলে আৰু আমাৰ কনক্লুজত আমি সেইখিনিয়ে ক'ব পাৰোঁ যে আছাম পুলিচ আৰ অন দ্য জাৰ্ণি ঠিক আছে আছাম পুলিচ এটা কি আছে আৰ অন দ্য জাৰ্ণি ইন ইম্প্ৰুভিং এণ্ড বিল্ডিং পাব্লিক ট্ৰাষ্ট বাট দেৰ আৰ মেনি ৰিজনছ দেট দেৰ আৰ মেনি ৱেজ দেট দ্য আছাম পুলিচ কেন এডপ্ট যেনেকৈ ট্ৰান্সপাৰেঞ্চি ইনক্ৰিজ কৰিব লাগিব আমাৰ কমিউনিটিটোৰ লগত কি কৰিব লাগিব তেওঁলোকে ট্ৰাষ্ট বিল্ড কৰিব লাগিব কমিউনিটি পুলিচিং কৰিব লাগিব ষ্ট্ৰংগাৰ ট্ৰাষ্ট ডেভেলপ কৰিব লাগিব অনলি দেন with right reforms, right technology, police can obviously transform into a force and respected only then they will be respected by all. So etu eta overall eta short eta discussion asile jodi apunaleke moi jodi kiba points miss korisu from the editorial you can just comment it down thik ase and please comment koribo and like eta kori dibo only then we can bring more such content for you. So thank you and please apnalake answer likhe amak pothiabo and thank for watching and see you until next time.